বহুত আশা লৈ আহিছোঁ আৰু এনেকুৱা এটা আশা লৈ আহিছোঁ য'ত নেকি আমি এখন সুস্থ সবল চৰকাৰ তথা সুস্থ সবল সমাজ পাওঁ এনেকুৱা এটা আশাৰ টেঙনিলৈ ওলাই আহিছোঁ জয়ী হ'ম বুলি ওলাই আহিছোঁ আৰু এই সুযোগতে সকলো ভোটাৰকে এটা আহ্বান কৰোঁ সকলো ওলাই আহক নিজৰ মনৰ পচন্দৰ পাৰ্টীক বা দলক ভোটদান কৰক আৰু ভোটদান প্ৰক্ৰিয়াৰে এখন সুস্থ সবল চৰকাৰ তথা গণতন্ত্ৰক আমি জীয়াই ৰাখিব পাৰোঁ গণতন্ত্ৰক সন্মান কৰিব পাৰোঁ তেনেকুৱা এখন চৰকাৰ গঠন কৰাত সকলোৱে ভোটদান প্ৰক্ৰিয়াৰে সহযোগ কৰক সুস্থ সবল এখন সমাজ পাম বুলি আশালৈ ওলাই আহিছোঁ।